ছয়গাঁৱৰ বামনি গাঁৱত পথ দুৰ্ঘটনা, নিহত এজন। দক্ষিণ কামৰূপৰ ছয়গাঁও আৰক্ষী থানাৰ অন্তৰ্গত বামনি গাঁৱত পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা পোষ্টত খুন্দা মাৰি দহ হাৱৈত বাগৰি পৰে মাছ ভৰ্তি বাহনখন। পলাতক চালক উছমান আলী, থিতাতে নিহত এজন, আহত দুজন। নিহতগৰাকীৰ নাম নিজামুল ইছলাম। ৰাতি তিনিটামানত হৈছে। ক'ৰ পৰা আহিছিল? আমি হেৰি নগাঁওবুৰ্দা। হয় হয়। ক'লৈ যাই আছিল আপোনালোকে? কৃষ্ণাই। কি আনিছিল? মাছ। ক'ত হ'ল এক্সিডেণ্টটো গম পাইনে? এইটো ছয়গাঁও নহয়, ছয়গাঁও পাৰ হৈ ছয়গাঁও পাৰ হৈ পেলাই অলপ আগত হৈছিল। আপোনালোক কিমানজন আছিল? মানুহ পাঁচটা আছিল। কি কোনোবা মৃত্যু হৈছে নেকি? অঁ, এজন মৃত্যু হ'ল। তেওঁৰ নাম? নিজামুল ইছলাম। আৰু কিমানজন মানে মানে আহত হৈছে আৰু ক্ষতিখন? আৰু এজনে দুখ পালে। হয় হয়। ড্ৰাইভাৰটো পলাই গ'ল। হয়। আৰু আমি তিনিটা মানুহ ইয়াত আছোঁ এতিয়া থানাত। হয় হয়। এতিয়া মোক থানাত ৰাখি থৈ দিছে। ৰাখি থৈ দিছে। আৰু দুটা মানুহ মোৰ লগতে আছিল, সেই দুটা মানুহ ক'ত গৈছে আমি ক'ব নোৱাৰোঁ। এই পুলিচ ছাৰক সুধিছোঁ বোলে এতিয়া আছে, মই লগ পোৱাই নাই, ক'ত আছে নেজানো। আহত দুগৰাকী হ'ল আছাদুল হক আৰু সমৰ আলী। আটাইৰে ঘৰ নগাঁৱৰ দুনিয়া বেটী পথাৰত। নগাঁৱৰ পৰা গোৱালপাৰাৰ কৃষ্ণালৈ AS02CC5385 নম্বৰৰ গাড়ীখনেৰে ৰাষ্ট্ৰীয় ঘাইপথেৰে মাছ কঢ়িয়াই নিয়া অৱস্থাত বামুনি গাঁৱত দহ হাৱৈত গাড়ীখন সোমাই যায়। ব্যুৰো ৰিপৰ্ট, আৱাৰলি টাইমছ।